বিধানসভাত অকল হিন্দু মুছলমানৰ কথাই কয় অনবৰতে অসমত হিন্দু মুছলমানৰ মাজত গৃহযুদ্ধ লগাবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই শপত লৈছে অসম বিধানসভাখনক তাৰ সেই হিচাপত ব্যৱহাৰ কৰিছে সেইকাৰণে মই বাৰম্বাৰ প্ৰতিবাদ কৰিছোঁ যে অসম বিধানসভাত এনেকৈ অকল হিন্দু মুছলমান হিন্দু মুছলমান হিন্দু মুছলমান কৰি থাকিলে নহ'ব বন্ধ কৰক অন্য কথা পাতো আমি আমাৰ নিবনুৱা সমস্যাৰ কথা আমাৰ বানপানীৰ কথা আমাৰ খেতিপথাৰৰ পানী যোগানৰ কথা আমাৰ প্ৰত্যেকজন আমাৰ নাৰীসকল ধৰ্ষিতা হৈছে আমাৰ আইন শৃংখলাৰ কথা এইবিলাক কথা পাতোঁ অকল মুখ্যমন্ত্ৰীয়ে চৌব্বিছ ঘণ্টা অকল হিন্দু মুছলমান হিন্দু মুছলমান মুছলমানে হিন্দুক খালে হিন্দুৱে মুছলমানক খালে এইটোকে অকল চৌব্বিছ ঘণ্টা আমাৰ মুখ্যমন্ত্ৰীয়ে কৈ থাকে গতিকে প্ৰত্যেকবাৰে প্ৰতিবাদ কৰিছোঁ বেলেগে প্ৰতিবাদ নকৰে মই কৰোঁ কৰোঁ কাৰণে তিনিবাৰ মোক এক্সপেল কৰিছে এদিনত তিনিবাৰ এক্সপেল কৰিছে এতিয়া আকৌ আধা ঘণ্টাৰ কাৰণে এক্সপেল কৰিলে প্ৰথমবাৰ কৰিলে সেই ছেনটোৰ কাৰণে সেই সময়খিনিৰ কাৰণে চিটিংটোৰ কাৰণে তাৰ পিছৰবাৰ কৰিলে দহ মিনিটৰ কাৰণে এইবাৰ কৰিলে আধা ঘণ্টা মোৰ দোষটো কি মই কৈছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি আৰু হিন্দু মুছলমানৰ কথা নক'ব কাণ বিষাই গৈছে মূৰ ঘূৰাই গৈছে আমি নোৱাৰোঁ অকল অসমীয়া মানুহে হিন্দু মুছলমানৰ কথা পাতি থাকিব নোৱাৰোঁ আমি ভৱিষ্যতৰ কথা পাতিব লাগে একেলগে কেনেকৈ অসমীয়া জাতিটোৰ ভৱিষ্যত গঢ়িব লাগে তাৰ কথা পাতিব লাগে অকল দুহেজাৰ ছাব্বিছৰ নিৰ্বাচনক কেন্দ্ৰ কৰি হিন্দু আৰু মুছলমানৰ মাজত যুদ্ধ লগাবৰ কাৰণে চেষ্টা কৰি থাকিলে নহ'ব মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মই মুখ্যমন্ত্ৰী কৈছোঁ আপুনি ৰজা নহয় যি মন যায় ইয়াত কৈ থাকিব আমি চব ইয়াতে সমান সমান এম এল এ আপুনি নিজৰ ইচ্ছামতে ইয়াতে সাম্প্ৰদায়িক মঞ্চৰূপে আপুনি বিধানসভাক ব্যৱহাৰ কৰিব নোৱাৰিব মই সেইকাৰণে তেনেকৈ এনেকৈ কোৱাৰ কাৰণে মোক এক্সপেল কৰিছে এক্সপেল কৰক হাজাৰবাৰ এক্সপেল হ'ম হাজাৰবাৰ ছাছপেনশ্যন হ'ম কিন্তু অসম বিধানসভা কেনেকৈ হিন্দু মুছলমানৰ সাম্প্ৰদায়িক ৰাজনীতিৰ এটা ঠাইৰূপে মঞ্চৰূপে ব্যৱহাৰ কৰিবলৈ কেতিয়াও অনুমতি দিয়া নহ'ব আজি তিনিবাৰ এক্সপেল কৰিছে তিনিবাৰ ছাছপেনশ্যন কৰিছে তিনিবাৰ নহয় তিনিশবাৰ কৰক গোটেই জীৱনৰ কাৰণে মোৰ বিধায়ক পদটো খাই দিয়ক কিন্তু অসমৰ মাটিত হিমন্ত বিশ্ব শৰ্মাক ইমান সাম্প্ৰদায়িক ৰাজনীতি কৰিবলৈ নিদিওঁ অসমৰ মাটিত এজন মুখ্যমন্ত্ৰীয়ে গৃহযুদ্ধ লগাই থাকিবলৈ কৰা চেষ্টাক আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ দুহেজাৰ ছাব্বিছ চনৰ নিৰ্বাচনৰ কাৰণে দুহেজাৰ দুই চনৰ গুজৰাটৰ নিচিনা হিন্দু মুছলমানৰ ইয়াত সংঘৰ্ষ লগাবৰ কাৰণে হিমন্ত বিশ্ব এইটো কৰি আছে এইটো কথা মই কোৱাৰ কাৰণে মোক এক্সপেল কৰি দিছে কৰক কিন্তু এটা কথা স্পষ্ট যে কোনো পদ্ধ বিধানসভা কেনেকৈ সাম্প্ৰদায়িকতাৰ ব্যক্ষ বিয়পা মঞ্চ হিচাপে কাকো ব্যৱহাৰ কৰিবলৈ দিব নালাগে অসমখন খুব বেয়া দিশলৈ গৈ আছে অসমখনত একদম শান্তি সম্প্ৰীতি বিঘ্নিত হ'বলৈ গৈ আছে সংবিধানৰ শপত হোৱা মুখ্যমন্ত্ৰীয়ে নিজে যুঁজ লগাবৰ কাৰণে চিভিল ৱাৰ লগাবৰ কাৰণে জাতি ধৰ্মৰ মাজত কাজিয়া লগাবৰ কাৰণে এই প্ৰচেষ্টা কৰিছে আমি সকলোৱে ইয়াৰ বিৰোধিতা কৰা উচিত মই সমগ্ৰ অসমবাসী ৰাইজক হিমন্ত বিশ্ব শৰ্মাৰ এই উগ্ৰ সাম্প্ৰদায়িক ৰাজনীতিক সকলোকে বিৰোধিতা কৰিবৰ কাৰণে অসমবাসী ৰাইজক মই আহ্বান জনাইছোঁ